গুৱাহাটী বিশ্ববিদ্যালয়ত মই উপাচাৰ্য ডাঙৰীয়াক এটাই পৰামৰ্শ দিছোঁ যে ইলেকশ্যন লৈ কলেজৰ হোষ্টেলবিলাক কলেজত হোৱা বা ইউনিভাৰ্চিটিত হোৱা গণ্ডগোলবোৰ আমাৰ কাৰণে ই এক প্ৰকাৰ এটা ক'ব গ'লে দুৰ্নাম কঢ়িয়াই অনে বিশেষকৈ হোষ্টেলসমূহত দেউতাক মাকৰ দেউতাক মাকে ল'ৰা ছোৱালীক চৰকাৰী হোষ্টেলত এইকাৰণেই দিয়ে আমাৰ ওপৰত বিশ্বাস ৰাখি যে নিশ্চয় ল'ৰা ছোৱালী ভাল হ'ব ইয়াতে বেয়া কাম কোনো ধৰণে নচলে ডিব্ৰুগড় বিশ্ববিদ্যালয়ত আমি যিটো শৃংখলতা বিহীনতাৰ কাৰণে কিমান ঘটনা হ'ব পাৰে তাক আমি দেখা পাইছোঁ বিশ্ববিদ্যালয়সমূহত এটা ডাঙৰ সমস্যা হ'ল যে বিশ্ববিদ্যালয় পাছ কৰি অহা ছাত্ৰ ছাত্ৰীৰ ৰাতি আগমন ই একেবাৰে মানি ল'ব নোৱাৰা কথা আৰু কোনো কাৰণতে বিশ্ববিদ্যালয়ত এক্স বৰ্ডাৰসকল বিশ্ববিদ্যালয়ৰ হোষ্টেলত যাব নোৱাৰে মই গোটেইকেইখন বিশ্ববিদ্যালয়ৰ উপাচাৰ্যক অনুৰোধ কৰিছোঁ যে ল'ৰা ছোৱালীয়ে আজি নুবুজিব পিছত বুজিব কিন্তু ল'ৰা ছোৱালীৰ দেউতাক মাকে আমাৰ ওপৰত যি বিশ্বাস ৰাখে সেই বিশ্বাসৰ মাইলৰ খুটাত উত্তীৰ্ণ হোৱাটো আমাৰ দায়িত্ব অলপ ঘেৰাও হওক কোনো আপত্তি নাই ধৰ্ণা হওক শ্লোগান হওক কোনো আপত্তি নাই ক'ৰবাত যদি উপাচাৰ্যজনে চৰম ত্যাগ কৰিব লাগে তাকো কৰক কিন্তু দেউতাক মাকে আমাক যি আমাৰ ওপৰত যি বিশ্বাস কৰি ল'ৰা ছোৱালীক হোষ্টেলত পঠিয়াইছে তাৰ লগত কম্প্ৰমাইজ হ'ব নালাগে হোষ্টেলত পঢ়াৰ পৰিৱেশ থাকিব লাগে আৰু হোষ্টেলত এক্স বৰ্ডাৰসকল অনুষ্ঠান নহ'লে সঘনাই যোৱা হা কৰা হোষ্টেলত বহি মেচৰ খৰ মেচৰ মেচত ভাত খোৱা আৰু বিভিন্ন ধৰণে আড্ডা পাতা এই কথাবোৰ বন্ধ হ'ব লাগে